<phone> I <rings> you. হেল্ল' ক্লাছ টেন মই ৰিমজিম পাঠক তোমালোক সকলোকে পুনৰবাস্কেমি ৰাণিটি ক্লাছলৈ স্বাগতম জনাইছোঁ আশা কৰিছোঁ ভালে আছা সকলোৱে সকলোৰে খবৰ ভাল সুস্থ হৈ আছা বুলি মই আশা ৰাখিছোঁ আৰু তোমালোক সকলোকে নতুন বৰ্ষৰ শুভেচ্ছা জনাইছোঁ হেপী নিউ ইয়েৰ নতুন বৰ্ষটোৰ নিচিনাকৈ তোমালোকৰ জীৱনলৈ যাতে কিছু নতুনত্ব আহে তোমালোকৰ মনৰ আশাবোৰ যাতে পূৰণ হয় তাৰে মই আশা ৰাখিছোঁ আৰু তোমালোকৰ সন্মুখত যিখন দেওনা আছে অৰ্থাৎ যিখন ৱাল থিয় হৈ আছে এইখন কেনেকৈ পাৰ কৰিবা তাৰ কাৰণে মই তোমালোকক কিছু সহায় কৰিবৰ কাৰণে আজি এটা নতুন ক্লাছ এটা লৈ আহিছোঁ যিটো হ'ব থ্ৰী ফাইভ মাৰ্কছৰ ইম্পৰ্টেণ্ট কুৱেশ্যন মানে আমি অলৰেডি ওৱান মাৰ্কছৰ ইম্পৰ্টেণ্ট কুৱেশ্যন টু মাৰ্কছৰ ইম্পৰ্টেণ্ট কুৱেশ্যন তেনেকৈ পঢ়ি আছিলোঁ আজি আমি পঢ়িম থ্ৰী ফাইভ মাৰ্কছৰ ইম্পৰ্টেণ্ট কুৱেশ্যন হ'লে কেনেকুৱা আহিব পাৰে যোৱা বছৰ ইয়াৰে কেনেকুৱা অৰ্থাৎ আগৰ বছৰবোৰত কেনেকুৱাকৈ ইয়াৰ কুৱেশ্যন আহিছিলে তো এনেকুৱাকৈ আমি পঢ়িম ঠিক আছে ক্লাছটো আৰম্ভ কৰোঁ প্ৰথম কুৱেশ্যনটো আমাক ইয়াতে কি কৈছে অধিক পৰিমাণৰ গাঢ় ছালফিউৰিক এচিড অ'কে আমি গম পালোঁ গাঢ় ছালফিউৰিক এচিড মানে আল্টিমেটলি ছালফিউৰিক এচিডেই আছে এই ছালফিউৰিক এচিডক আমি ইথানলৰ সৈতে উত্তপ্ত কৰিলে কি ঘটিব ঠিক আছে ইথানল আছে আৰু ছালফিউৰিক এচিড আছে উত্তপ্ত কৰিলে কি ঘটিব আৰু প্ৰয়োজনীয় ৰাসায়নিক সমীকৰণটো লিখিব দিছে এতিয়া আমি এইটো জানিব লাগিব যে ইথানলৰ সৈতে এনেকৈ আমি লিখিব লাগিব প্ৰথমতে অধিক পৰিমাণৰ গাঢ় ছালফিউৰিক সৈতে ছালফিউৰিকৰ সৈতে ছালফিউৰিক এচিডৰ সৈতে ইথানল উত্তপ্ত কৰিলে ইথানলৰ নিৰুদন ঘটি পেলাই ইথিন উৎপন্ন হয় এইটো দেখি যায় এইটো হ'ল ইথানল ইথানলৰ নিৰুদন ঘটিছে আমি কি লিখিম ধুনীয়াকৈ নিৰুদন ঘটি পেলাই এইটো যি উৎপন্ন হৈছে এইখিনি হৈছে ইথিন মানে কি বুজালে মেম নিৰুদন মানে কি হয় এই ছালফিউৰিক এচিড ইথানলৰ লগত বিক্ৰিয়া কৰালো ন কৰাৰ ফলত ইয়াৰ পৰা পানী শোষণ কৰি পেলাই পানীখিনি শোষণ কৰি অৰ্থাৎ পানী শোষণ হ'ল মানে পানী ইফালে পানী উৎপন্ন হ'ব মানে এইচ টু অ' তো ইয়াৰ পৰা কি হ'ব দুটা হাইড্ৰজেন আৰু এটা অক্সিজেন গৈ পেলাই আল্টিমেটলি যিটো যৌগ নতুনকৈ গঠন হ'ব সেইটো হ'ব ইথিন ত' আমি জাষ্ট এইটো লিখিব লাগে ইথানলৰ নিৰুদন ঘটি পেলাই ইথিন উৎপন্ন হয় নেক্সট আমাক সুধিছে ৰাসায়নিক সমীকৰণটো লিখা ত' ইয়াতে ধুনীয়াকৈ ৰাসায়নিক সমীকৰণটো দেখাই দিয়া হৈছে মই ইয়াতে তোমালোকক দেখাই দিছোঁ কেনেকৈ কি হ'ল অ'কে চ' আমি কাৰ কাক কাৰ লগত বিক্ৰিয়া কৰিছোঁ ইঠানল এইখিনি হ'ল তোমাৰ ইঠানল ইঠানল ঠিক আছে আমি এনেকৈ সং সংকেতত লিখিব লাগিলে এনেকৈ লিখিম এতিয়া ইথানলৰ এইটোত যদি প্ৰব্লেম পাইছা ইথানল ডেট মিনছ কি আছে এলকহল আমি যদি যৌগ অংকন কৰিব লাগে ইথ দুটা কাৰ্বন আছে দুটা কাৰ্বন দিলোঁ ঠিক আছে ত' এতিয়া এই দুটা কাৰ্বন আছে আৰু এইফালে এই কাৰ্বনটোত দুটা তোমাৰ কি থাকিব হাইড্ৰজেন থাক তিনিটা হাইড্ৰজেন থাকিব এই কাৰ্বনটোত দুটা হাইড্ৰজেন থাকিব আৰু এটা বন্ধনীৰ সৈতে কি আহিব অ' এইচ এলকহল গ্ৰুপৰ হয় ৰাইট তো এইটো হৈ গ'ল ইথানল সেইটো বস্তুৱে ইয়াতে উত্তপ্ত কৰিছো কাৰ সৈতে ছালফিউৰিক এচিড ত' ছালফিউৰিক এচিডে কি উৎপন্ন কৰি দিব ইথিন হৈ গ'ল এইটো ইথিন ইথিন বুলি কোৱাৰ লগে লগে কি হয় এলকিন তাৰমানে ডি বন্ধনী ত ডি বন্ধনী হ'লে দুটা কাৰ্বনৰ মাজত দি বন্ধনী আৰু এই দুটা কাৰ্বনৰ সৈতে দুটা দুটা হাইড্ৰজেন থাকিব ৰাইট ত' দুটা দুটা হাইড্ৰজেন ডেট মিনচ চি এইচ টু আৰু এইফালে কি হৈ গ'ল চি এইচ টু আৰু এইফালে তোমাৰ হৈ গ'ল কি পানী কাৰণ নিৰুদন ঘটিছে ৰাইট মানে পানী ইয়াৰ পৰা কি হৈছে পানীৰ অনু ইয়াৰ পৰা এক্সট্ৰাকৈ ওলাইছে অ'কে বুজি পালোঁ তো এনেকুৱাকৈ ধুনীয়াকৈ লিখিলে হ'ল দেন নেক্সট কুৱেশ্যনৰ ফালে আমি যাওঁ আমাক কৈছে এটা মৌলৰ পৰমাণুৰ ইলেক্ট্ৰনীয় বিন্যাদ টু এইট টু অ'কে দুই আঠ এক মৌলটোৰ পাৰমাণৱিক সংখ্যা কিমান ত' আমি পাৰ এনেকৈ যদি আমাক থাকে আৰু আমি যদি পাৰমাণৱিক সংখ্যা ওলাব লাগে একদম চিম্পল আমি এইকেইটা কি কৰি দিম যোগ কৰি দিম যোগ কৰি দিলে দুই আঠে কিমান দহ আৰু এইফালে কি হৈ গ'ল এঘাৰ ৰাইট ত' যদি এঘাৰ হৈছে আমাক এনেকৈও সুধিব পাৰে ন আমাক পাৰমাণৱিক সংখ্যা কৈছে আমাক সুধিব পাৰে মৌলটোৰ নাম কি হয় এঘাৰ নম্বৰত এঘাৰ নম্বৰ কোনটো মৌলৰ পাৰমাণৱিক সংখ্যা এঘাৰ আমি জানিব লাগিব তাৰে কাৰণে আমি মনত ৰাখিব লাগিব গোটেইখিনি চিৰিয়েলি হাইড্ৰজেন হিলিয়াম লিথিয়াম বেডেলিয়াম বৰণ কাৰ্বন নাইট্ৰজেন অক্সিজেন ফ্লুৰিন নিয়ন ছ'ডিয়াম ৰাইট ত' এঘাৰ নম্বৰত কোন থাকে ছডিয়াম থাকে ত' আমাক যদি কুৱেশ্যনটো এনেকৈও সুধিব পাৰে যে মৌলটোৰ নাম কি হয় নাম সুধিলে ছ'ডিয়াম হ'ব ছ'ডিয়ামৰ পাৰমাণৱিক সংখ্যা এঘাৰ ঠিক আছে নেক্সট তলৰ মৌল মৌলবোৰৰ কোনটোৰ সৈতে ইয়াৰ ৰাসায়নিক সাদৃশ্য আছে বন্ধনীৰ ভিতৰত পাৰমাণৱিক সংখ্যাবোৰ দিয়া আছে অ'কে ত' এইকেইটা আছে কে নাইনটিন মানে পটেছিয়াম পটেছিয়ামৰ পাৰমাণৱিক সংখ্যা ঊনৈছ চি এল মানে ক্লৰিন সোতৰ মেগনেছিয়ামৰ বাৰ আৰ্গনৰ ওঠৰ ঠিক আছে কাৰ সাদৃশ্য আছে এই সাদৃশ্যটো আমি কেনেকৈ গম পাম এই এইটোৰ সহায়ত গম পাম দুই আঠ এক যিটো আছিলে সেইটোৰ সহায়ত কেনেকৈ দুই আঠ এক আছে মানে এই একটো ইয়াৰ কি হৈ যাব যজ্যতা হৈ যাব ৰাইট ত' আমি সেইটোৱে চাব লাগিব এই চাৰিটা মৌলৰ যজ্যতা কাৰ এক হয় আমি যদি প্ৰথমতে যদি পটেছিয়াম চাওঁ তোমালোকৰ মই জাষ্ট ইয়াতে বুজাই দি আছোঁ এক্সামত ইমানখিনি টাইম ল'লে নহ'ব পূৰা পতাপট কৰিব লাগিব তাৰে কাৰণে বস্তুবোৰ জানিব লাগিব হয়নে নাই যি হওক আমি যদি পটেছিয়ামৰ চাওঁ ঊনৈছ ৰাইট ত' ইয়াৰে ইলেক্ট্ৰনীয় বিন্যাস কিমান হ'ব দুই আঠ দুই আঠে কিমান দহ আৰু আঠ দিলোঁ ওঠৰ কাৰণ ইয়াৰ যিটো যজ কক্ষ থাকিব একেবাৰে শেষৰ কক্ষপথ তাতে মেক্সিমাম আঠটা ইলেক্ট্ৰন থাকিব পাৰিব হয়নে নাই ত' সেইটোৱে তেনেকৈ লিখি আছোঁ দুই আঠ দহ দহে আঠে ওঠৰ আৰু এইফালে থাকিল এক ঊনৈছ হৈ গ'ল এটা পালোঁ পটেছিয়ামৰ সাদৃশ্য আছে চি এল ক্লৰিনৰ যদি চাওঁ ক্ল'ৰিনৰ সোতৰ সোতৰ হ'লে দুই আঠে কিমান হ'ল তোমাৰ দহ আৰু এইফালে থাকিল সাত ঠিক আছে ত' এইটো নাভাবিবা এতিয়া যে ক্লৰিনৰ য'্যতা সাত হ'ব কাৰণ ক্লৰিনৰ সাত আছে শেষৰ কক্ষপথত তেনেহ'লে কিন্তু ভুল হ'ব কিয় কাৰণ যজ্যতা তোমাৰ সাত হ'ব নোৱাৰে হয়তো এক জিৰ' ওৱান টু থ্ৰী ফ'ৰ আমি তেনেকৈয়ে পঢ়িছোঁ ত' ক্লৰিনৰ কি হ'ব এই পটেছিয়ামে এই এটা ইলেক্ট্ৰন ত্যাগ কৰিব ৰাইট তো যিমানটা ইলেক্ট্ৰন ত্যাগ কৰিব যিমান ইলেক্ট্ৰন গ্ৰহণ কৰিব সেইটোৱে যজ্য়তা ই ত্যাগ কৰিছে চ' ইয়াৰ য'্যতা এক ক্লৰিনে আঠ হ'বৰ কাৰণে এটা ইলেক্ট্ৰন গ্ৰহণ কৰিব এটা ইলেক্ট্ৰন গ্ৰহণ কৰিলে এই সাতটো আঠ হৈ যাব ডেট মিনছ ক্ল'ৰিনৰ য'্যতা হৈ যাব এক ঠিক আছে তাৰপাছত ইয়াতে আমি মেগনেছিয়াম যদি চাওঁ মেগনেছিয়ামৰ হয় বাৰ ইলে তোমাৰ পাৰমাণৱিক সংখ্যা ইলেক্ট্ৰনীয় বিন্যাস যদি চাওঁ দুই ইয়াত দহ আৰু ইফালে দুই ত' জতা কিমান হ'ব দুই দুই দুটা ইলেক্ট্ৰন কি কৰিব ত্যাগ কৰিব ৰাইট তো এইটো আমাৰ নহ'ব কিয় কাৰণ আমাৰ ইলেকট্ৰনীয় বিন্যাস দুই আঠ এক ডেট মিন যজ্যতা ইয়াৰ কি হয় এক হয় আমি সেইটোৱে চাব লাগে কাৰ যজ্য়তা এক তাৰপাছত আৰ্গনৰ যদি চাওঁ আৰ্গন কি হয় সম্ভ্ৰান্ত গেছ তাৰমানে সম্ভ্ৰান্ত গেছ বুলি ক'লে যজ্যতা শূন্য হয় নিজে গম পাম দুই আঠে কিমান দহ আৰু আঠ কি হৈ গ'ল তোমাৰ ওঠৰ ত' ইয়াতে আৰু একো ইলেক্ট্ৰন ত্যাগ কৰিবলগীয়াও নাই গ্ৰহণ কৰিবলগীয়াও নাই ইয়াৰ কি হৈ আছে যযত কক্ষপথটোৱে অষ্টক নীতিটো ফ'ল' কৰিছে ৰাইট আঠটা হৈ আছে তেনেহ'লে আমাৰ কি হ'ব তলৰ মৌৰবোৰৰ কোনটোৰ সৈতে ইয়াৰ ৰাসায়নিক সাদৃশ্য আছে এটা হ'ল পটেছিয়াম কাৰণ ইয়াৰ য'্যতা এক ক্লৰিন হৈ গ'ল নেক্সটটো ইয়াৰো য'্যতা কি হৈ গ'ল এক তো আমি সেইটোৱে লিখিব লাগিব তেনেকৈ ধুনীয়াকৈ ইয়াতে তিনি মাৰ্কচ আহি গ'ল এইটোত এক মাৰ্কচ আৰু এইটোত দুই মাৰ্কচ বুজি পাইছা এনেকুৱাকৈ বস্তুবোৰ আহিব পাৰে নেক্সট কুৱেশ্যন কি কৈছে বৰ্তনী এটা অংকন কৰা এটা বৰ্তনী অংকন কৰিব দিছে য'ত চাৰিটা তিনি ভোল্ট ক'ক থকা বেটাৰী পোন পাঁচ মিটাৰ পাঁচ ওম দহ ওম পোন্ধৰ ওম আৰু বিছ ওম চাৰিটা ৰ'দ এটা চাবি ৰ'দক থকা এটা চাবি এটা চাবি লাগিব তাৰপিছত এটা এমিটাৰ শ্ৰেণীবদ্ধ সজ্জাত এইটো মনত ৰাখিবা এমিটাৰ সদায় কিহত সংযোগ কৰা হয় সুধিব পাৰে কেনেকুৱা সজ্জাত শ্ৰেণীবদ্ধ সজ্জাত আছে আৰু বিছ ওম ৰোধৰ দুই প্ৰান্তত ভোল্ট মিটাৰ সংযোগ কৰা হৈছে এতিয়া যদি সোধে ভোল্ট মিটাৰ কেনেকুৱা সজ্জাত সংযোগ কৰা হয় তেতিয়াহ'লে কি হৈ যাব সমান্তৰাল সজ্জা হৈ যাব এইটো মনত ৰাখিবা ঠিক আছে এমিটাৰ আৰু ভল্টমিটাৰৰ পাত নিৰ্ণয় কৰা এমিটাৰৰ পাত মানে আল্টিমেটলি আমি ইয়াতে ওলাব লাগিব তোমাৰ বিদ্যুৎ প্ৰভাহ ঠিক আছে প্ৰভা ডেট মিনচ আমি ওলাব লাগিব আইৰমান হয়নে নাই তাৰপাছত ভল্ট মিটাৰ বুলি কৈছে মানে আমি ইয়াতে ওলাব লাগিব হৈছে তোমাৰ ভি ওলাব লাগিব এইবোৰ পিছত ওলাম আগতে এমিটাৰ মানে আমাৰ যিটো বৰ্তনী আছে সেইটো আমি অংকন কৰি লওঁ বৰ্তনিত আমাক তিনিটা চাৰিটা কোক দিছে আৰু প্ৰত্যেকটোৰে তিনি ভল্টকে আমাৰ কি দিছে তিনি ভল্টকে মানে এই আছে বিভৱেদ আছে প্ৰত্যেকটো বেটাৰীৰ এতিয়া মই ইয়াতে চিম্পলি দেখাই দিছোঁ তোমালোকক প্ৰথমতে আমি আঁকিম সেই বেটাৰীকেইটা বেটাৰীকেইটা মই বেলেগ এটা কালাৰ লৈ পেলাই দেখাই দিছোঁ এইটো হৈ গ'ল এটা বেটাৰী বেটাৰী মানে এটা কোক তিনি ভল্টৰ ইয়াত এইফালে পজিটিভ নিগেটিভ এইটো হৈ গ'ল এটা বেটাৰী তিনি ভল্টৰ এইটো হৈ গ'ল বেটাৰী নহয় চৰি কোক এইটো হৈ গ'ল এটা কোক তিনি ভল্টৰ এইটো হৈ গ'ল এটা কোক তিনি ভল্টৰ হৈ গ'ল তিনি তিনি চাৰিটা এনেকৈ কোক আছিলে পজিটিভ নিগেটিভ তাৰপিছত আমাক এইফালে আকৌ কি কৈছে এই ইয়াতে তোমাৰ কি আছে ৰোধক আছে তো ৰোধক হ'লে এইটো এটা ৰোধক এইটো এটা ৰোধক এইটো এটা ৰ'দ হওক আৰু এইটো এটা ৰ'দ হওক ঠিক আছে এনেকৈ আঁকিলে হ'ল এইটো হ'ল তোমাৰ কিমানকৈ দিছে ফাইভ ওম দিছে টেন অ'ম দিছে ফিফটিন ওম দিছে আৰু এইফালে টুৱেণ্টি অ'ম দিছে ৰাইট তাৰপিছত কৈছে এটা চাবি য'তে দিলেও হ'ল এইফালে ধৰি লোৱা ইয়াতে মই এটা ফ্লাক্স চাবি এটা এনেকৈ দি দিলোঁ তাৰপিছত কৈছে এটা এমিটাৰ শ্ৰেণীবদ্ধ শ্ৰেণীবদ্ধ অৰ্থাৎ এই তাঁৰডাল যেনেকৈ আছে চিৰিয়েলি এনেকৈ চিৰিজত শ্ৰেণীবদ্ধভাৱে সংযোগ কৰিব লাগে ধৰি লোৱা মই ইয়াতে দেখাই দিলোঁ এইটো এমিটাৰ এটা চাইডত যদি পজিটিভ এটা ছাইডত নিগেটিভ ধুনীয়াকৈ এইটো সংযোগ কৰি দিয়া সম্পূৰ্ণ হ'ল জানো সম্পূৰ্ণ হোৱা নাই চিধাকৈ ধুনীয়াকৈ আঁকিবা মোৰ ইয়াতে বেঁকাতেৰা কিবাকিবি হৈ গৈছে অ'কে ত' ইয়াতে কি কৰিবা এইটো আমাৰ এতিয়াও সম্পূৰ্ণ হোৱা নাই কিয় হোৱা নাই কাৰণ আমি ইয়াতে ভল্ট মিটাৰো সংযোগ কৰিবলগীয়া আছেনে নাই হয়নে নাই আমাক ইয়াতে কৈছে যে ভল্ট মিটাৰটো বি চম ৰোডৰ লগত থাকিব বি চম ৰ'দ মানে এইটো তো ইয়াতে ধুনীয়াকৈ ওপৰত দিয়া তলত দিয়া ধুনীয়াকৈ এনেকৈ লিখি পেলাই এই মিটাৰৰ নিচিনা ভিতৰত ভি বুলি লিখি দিবা ইয়াৰো এটা চাইড পজিটিভ এটা চাইড নিগেটিভ অ'কে তাৰপাছত আমি এতিয়া দেখাব লাগে এই দুটা এমিটাৰ ভল্টমিটাৰ তাৰ আগত আমি দেখাম বিদ্যুৎ প্ৰৱাহ কোনফালৰ পৰা গৈছে পজিটিভৰ পৰা এনেকৈ বিদ্যুৎ প্ৰৱাহ যোৱা এইটো এনেকুৱাকৈ দেখাই দিলে হ'ল অ'কে এমিটাৰৰ পাত যদি ওলাব লাগে এমিটাৰৰ পাত ওলাবৰ কাৰণে এই এমিটাৰৰ বিদ্যুৎ প্ৰৱাহ অৰ্থাৎ আই আই মানে আমি এইটো সূত্ৰ ব্যৱহাৰ কৰিলে আমাৰ ভুল হ'ব আই ইকুৱেল টু কিউ বাই টি মানে আধান আৰু সময় এইটো ভু ব্যৱহাৰ কৰিলে ভুল হ'ব ঠিক তেনেকুৱাকৈ বিভৱভেদ ভল্ট মিটাৰৰ পাট অৰ্থাৎ ভি ইকুৱেল টু ডব্লিউ বাই কিউ এইটো ব্যৱহাৰ কৰিলেও ভুল হ'ব কিয় কাৰণ আমাক ইয়াতে না আধানৰ মান দিয়া আছে না সময় না কিমান কাৰ্য কৰা হৈছে সেইবোৰ দিয়া হৈছে সেইবোৰ একো দিয়া নাই ইয়াতে আমাক দিয়া হৈছে ৰোধৰ মান দিয়া হৈছে কিমান ট'টেল ৰোধ কিমান হ'ব সেইটো আমি ওলাব পাৰিম তাৰোপৰি বিভৱভেদ অৰ্থাৎ ভিৰ মান দিছে আই তেনেকৈ ওলাব পাৰোঁ ত' আমি অমৰ সূত্ৰমতে কি পাইছিলোঁ ভি ইকুৱেল টু আই আৰ পাইছিলোঁ ৰাইট ত' আমি ইয়াৰ পৰা এই আইটো ওলাব পাৰোঁ আই ওলাব লাগিলে আৰটোক এইফালে লৈ আহিলে ভি ৱাই আৰ ইকুৱেল টু আই ৰাইট ত' ভি কি হ'ব গোটেইখিনি ভি যোগ কৰি দিম তিনি কে আছে কেইটা আছে চাৰিটা আছে তিনি চাৰি গুণ বাৰ ট'টেল ভল্ট কিমান হৈ যাব বিভৱভেদ বাৰ ভোল্ট আৰ আৰ অৰ্থাৎ আমি আৰ মানে প্ৰত্যেকটো এইটো আৰ ওৱান আৰ টু আৰ থ্ৰী আৰ ফ'ৰ ত' ইয়াতে কাৰেণ্ট ওলাব লাগিলে প্ৰবাহ ওলাব লাগিলে মুঠ আৰ লাগিব আমাক মুঠ ৰ'দ লাগিব ত' আমি যদি ও লাগে কেনেকুৱা এমিটাৰৰ মান ওলাব লাগিলে ত' গোটেইকেইটাক প্লাছ কৰি দিম আৰ ওৱান প্লাছ আৰ টু প্লাছ আৰ থ্ৰী প্লাছ আৰ ফ'ৰ অ'কে তোমালোকে চিৰিয়েলি কৰিবা মোৰ ইয়াতে ঠাই নোযোৱে কাৰণে এনেকৈ কৰি দিছোঁ তো আৰ ওৱান যদি হয় কিমান কিমান আছিলে পাঁচ দহ পোন্ধৰ আৰু বিছ চোৱা পাঁচ দছে কিমান পোন্ধৰ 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 কিমান ত্ৰিশ ত্ৰিছ আৰু বিচে কিমান পঞ্চাছ হৈ গ'ল নে নাই ত' ইয়াতে আহি যাব তোমাৰ ফিফটি অ'কে চ' ইয়াতে ভিটো নিলিখিলেও হ'ব জাষ্ট টুৱেলভ বাই ফিফটি আৰু ইকুৱেল কি হৈ যাব ইকুৱেল আই ত' আই ইকুৱেলটো এইটো তোমালোকে হৰণ কৰিবা মই সৰু কৰি দিছোঁ দুই ছয় গুণ আৰু দুই পঁচিছ গুণ ত' আই ইকুৱেলটো কি পালোঁ তোমাৰ ছিক্স বাই টুৱেণ্টি ফাইভ কি হৈ যাব এম্পিয়াৰ এইটো হৰণ কৰিলে পইণ্টত আহিব ঠিক আছে এতিয়া কথাটো হ'ল আমি ওলাব লাগে ভল্ট মিটাৰ ভি সেইটো সূত্ৰই ব্যৱহাৰ কৰিম ভি ইকুৱেল টু আই আৰ অ'কে চ' ইয়াতে ভি ওলাম আই কি হ'ব আই এ যে পালোঁ আমি টুৱেণ্টি ফ'ৰ তোমালোকে দশমিকত ওলালে সেইটোও ওলাই ল'ব পাৰা আৰু লগতে আৰ আৰ মানে সেই গোটেইকেইটা আৰ নিলিখোঁ কাৰণ কিয় ইয়াতে এই প্ৰত্যেকটোতে পাঁচ ওম ৰোধকত ভল্ট বেলেগ বেলেগ হ'ব বেলেগ বিভৱে ইয়াতে বেলেগ ইয়াতে বেলেগ আমাক পাৰ্টিকুলাৰলি কৈ দিছে বিছ ওম ৰোধকৰ কাৰণে তোমাৰ তাতেহে ভল্ট মিটাৰটো সংযোগ কৰা হৈছে ত' ইয়াতে কিমান ভল্ট মিটাৰৰ মান কিমান হ'ব পাত কিমান দেখুৱাব সেইটো চাব লাগে ত' আমি ইয়াতে আৰ আমাৰ এই জেষ্ট বিজ ভোল্টটোহে হৈ যাব এইটো ঠিক আছে ত' কটাকুটি কৰি পেলাই যি ওলাই সেইটো কৰিবা ভি ইকুৱেলটো যিমান আহে ইজ ইকুৱেল এনেকুৱা আৰু ভি ইকুৱেলটো কিবা এটা আহিব ন এইটো ত' ভি একক কি হয় ভিয়ে হ'ব বুজিলা ঠিক আছে বুজি পালোতো এনেকুৱাকে কৰিব লাগিব কৰিবা ধুনীয়াকৈ নেক্সট কুৱেশ্যনৰ ফালে আগবাঢ়োঁ নেক্সট কুৱেশ্যনটো কাৰ্বন চাপ্টাৰৰ পৰাই আছে কাৰ্বনৰ কোন দুটা ধৰ্মৰ বাবে আমি আমাৰ চাৰিওফালে অজস্ৰ কাৰ্বন যৌগ দেখা পাওঁ এটা কি আছিলে মানে দুটা ধৰ্ম আছিলে যে কাৰ্বনে যে এটা আনটোৰ লগত যে বহুত বন্ধনি গঠন কৰে কিহৰ কাৰণে এইটো আমি এই যদি চাওঁ এটা তোমাৰ ধৰ্ম আছিলে কেটিনেচিয়ান ঠিক আছে জাষ্ট ধৰ্ম দুটা লিখি দিলে হৈ গ'ল কেটিনেচিয়ান আৰু এটা কি আছিলে চতুৰসহৰ যজ্য়তা ঠিক আছে চতুৰসহ যতা অৰ্থাৎ চতুৰসহ যোগ্যতা মানে কি হয় চতুৰ মিনচ কি হয় চাৰি ত' চাৰিটা যে তোমাৰ যৰ্যতা বন্ধনি যে থাকে চাৰি চাৰি কি হয় কাৰ্বনৰ যৰ্যতা হয় চ' কেটিনেচিয়ান আৰু চতুৰসহ যজ্য়তা এইটো কি হৈ যায় কাৰ্বনৰ এই দুটা ধৰ্মৰ কাৰণে পাওঁ নেক্সট আমাক কৈছে তলৰ যৌগটোৰ গঠন আঁকা আৰু যৌগটো হৈছে ইথানৈক এচিড ৰাইট ইথানৈক এচিডৰ যৌগ এনেকুৱা যৌগ আঁকা মই আগতেও দেখাইছোঁ ইথানইক এচিড বুলি কৈছে মানে ইয়াতে কাৰ্যকৰীমূলক কোনটো আছে ইয়াতে ঐক এচিড মিন কাৰ্বক্সিলিক এচিড আছে হয়নে কাৰ্বক্সিলিক এচিড ত' কাৰ্বক্সিলিক এচিড আৰু ইয়াতে কি আছে কেইটা কাৰ্বন আছে দুটা কিয় কাৰণ মিট ইট ইথানইক ৰাইট ত' আমি দুটা কাৰ্বন অংকন কৰি লওঁ এনেকুৱাকে দুটা কাৰ্বন অংকন কৰাৰ পিছত কাৰ্বক্সিলিক এচিড হ'লে কি হোৱা আছিলে ডল বন অক্সিজেন আৰু এইফালে থাকে তোমাৰ অ' এইচ হয়নে নাই বাকী এইফালে তোমাৰ যি থাকে তেনেকুৱাকে হাইড্ৰজেন এনেকৈ দি দিলে হ'ল ত' যৌগটোৰ গঠন হ'ল চি এইচ থ্ৰী আৰু এইফালে চি অ' এইচ বা এইটো যেনেকুৱাকে দুটা বন্ধনি দি পেলাই অক্সিজেন আৰু এইফালে অ' এইচ এইটো হৈ গ'ল কাৰ্বক্সিলিক এচিড বুজিলোঁ তো এনেকে আঁকিব লাগিব মই তোমালোকক হোমৱৰ্ক দিছোঁ দুটা তোমালোকে অংকন কৰা প্ৰপানৈক এচিড প্ৰপানৈক এচিড অংকন কৰিবা আৰু তোমালোকে বিউটানৈক এচিড অংকন কৰিবা ঠিক আছে প্ৰপানৈক আৰু মোৰ এইটো লিখোঁতে হেৰি হৈ গ'ল উল্টা হৈ গ'ল প্ৰপানৈক অ'কে আৰু এইফালে হ'ল বিউটানৈক এচিড এই দুটা বস্তু এই দুটা তোমালোকে অংকন কৰিবা আৰু যিটো লাষ্ট ক্লাছত কৈছিলোঁ ন টেলিগ্ৰাম গ্ৰুপ সেই টেলিগ্ৰাম গ্ৰুপত দেখাবা হৈছে নে নাই মই তাতে চেক কৰি দিম বুজিলা ঠিক আছে অ'কে চ' আমি পিছৰ কুৱেশ্যনটো চাওঁ কি কৈছে কোনটো মৌলৰ দ্বিতীয় কক্ষত প্ৰথম কক্ষৰ দুগুণ ইলেক্ট্ৰন থাকে এইটো কুৱেশ্যনৰ আনচাৰ তোমালোকে মোক ক'বা মই এইটো কৈ আছো গোটেইখিনি এইটো ক'বা যে কোনটো মৌলৰ দ্বিতীয় কক্ষত দ্বিতীয় কক্ষত অৰ্থাৎ তোমাৰ এইটো হৈ গ'ল চাপ'জ মৌলটো প্ৰথম কক্ষত দ্বিতীয় কক্ষ দ্বিতীয় কক্ষত প্ৰথম কক্ষৰ দুগুণ ইলেক্ট্ৰন থাকিব ডাবল ইয়াতে যদি এক আছে ইয়াতে দুটা হৈ যাব ত' সেইটো কি হ'ব কবা মই কি ক'লো চোৱা মনোযোগ দিবা ইয়াতে যদি এক আছে ইয়াতে কেইটা থাকিব দুটা তেনেকুৱা ধৰণৰ জাষ্ট এটা একজাম্পল এটা দিছোঁ ঠিক আছে ত' কোনটো কক্ষৰ হ'ব বা কোনটো মৌলৰ হ'ব এইটো কোনটো মৌলৰ উদাহৰণ হয় সেইটো ক'ব লাগে বা কোনটো মৌলৰ এই কুৱেশ্যনটোৰ আনচাৰ হ'ব অ'কে এইটো কবা ছেকেণ্ডটো কি কৈছে এটা পৰমাণুৰ ইলেক্ট্ৰনীয় বিন্যাস হ'ল টু এইট ছেভেন এই মৌলটোৰ পাৰমাণৱিক সংখ্যা কি হ'ব পৰম পৰমাণুটোৰ ইলেক্ট্ৰনীয় বিন্যাস কিমান দিছে টু এইট ছেভেন অকণমান আগতে মই দেখালো হয়নে ত' টু এইট ছেভেন বুলি কোৱাৰ লগে লগে আমি এনেকে যদি আমাৰ মনত নাথাকে চিৰিয়েলি যদি মনত আছে পাৰমাণৱিক সংখ্যা যেনেকে একৰ পৰা যেনেকে আহে হাইড্ৰজেন হিলিয়াম লিথিয়াম বেৰিলিয়াম আমি তেনেকৈ ওলাব পাৰিম আমি জাষ্ট লাগে ইয়াৰে পাৰমাণৱিক সংখ্যা কিমান হয় সেইটো ওলাব দিব পাৰে ত' আমাক অ ইয়াতে পাৰমাণৱিক সংখ্যাই দিছে ন মৌলটোৰ নাম সুধিব পাৰে মই যিটো কলো সেইটো মৌলটোৰ নাম সুধিব পাৰে কিমান হ'ব দুই আঠে দহ দছে সাতে কিমান হৈ যাব সোতৰ ৰাইট সোতৰ নম্বৰত কোনটো থাকে সোতৰ নম্বৰত থাকিব ক্লৰিন ত ধুনীয়াকে আমাক যদি সোধে যে মৌলটোৰ পাৰমাণৱিক সংখ্যাটো আমি পালোঁ সোতৰ কিন্তু মৌলটোৰ নাম যদি আমাক সোধে নাম কি হ'ব তেনেহ'লে আমি লিখি দিম ক্লোৰিন বুজি পাইছা ক্লিয়াৰ নেক্সটটো কি কৈছে চি টো যে লিথিয়াম ছডিয়াম পটেছিয়াম এই আটাইকেইটাই ধাতু অ'কে গম পালো ক্লৰিন কি হয় ক্লৰিন ধাতু নহয় ক্লৰিন গেছ হয় অধাতু হয় অ'কে ক্লৰিন কিন্তু আমাৰ অধাতু হ'ব ঠিক আছে ইহঁতে পানীৰ সৈতে বিক্ৰিয়া কৰি হাইড্ৰজেন গেছ মুক্ত কৰে যদি আমি লিথিয়ামক পানীৰ সৈতে বিক্ৰিয়া কৰি দিওঁ ই হাইড্ৰজেন গেছ ওলা মুক্ত কৰিব ঠিক তেনেকুৱাকে পটেছিয়ামক কৰিলেও একে হ'ব ছডিয়ামক কৰিলেও একে হ'ব অ'কে এইটো জাষ্ট ইয়াৰে এটা ধৰ্ম তাৰোপৰি আমাক কুৱেশ্যনটো কি কৈছে যে এই মৌলকেইটাৰ পৰমাণুৰ কিবা সাদৃশ্য আছেনে কোন কেইটাৰ লিথিয়াম ছডিয়াম আৰু পটেছিয়াম লিথিয়াম হ'লে এলাই পটেছিয়াম হ'লে কে আৰু ছডিয়াম হলে এন এ পৰমাণুৰ কিবা সাদৃশ্য আছে নে এইকেইটাৰ বোলে এইটো লিখি থৈ দিলা যে ইহঁতৰ সাদৃশ্যটো হল ইহঁতে হাইড্ৰজেনৰ চৰি পানীৰ সৈতে বিক্ৰিয়া কৰি পেলাই হাইড্ৰজেন গেছ মুক্ত কৰে তেতিয়া নাম্বাৰ নিদিব কিয় কাৰণ সেইটো আমাক দিয়ে দিছে পৰমাণু কেইটাৰ কিবা সাদৃশ্য আছে নেকি সেইটো সুধিছে ঠিক আছে পৰমাণুৰ সাদৃশ্যৰ ক'ব যাওঁ লিথিয়ামৰ পাৰমাণৱিক সংখ্যা যদি চাওঁ কিমান হয় হাইড্ৰজেন হিলিয়াম লিথিয়াম তিনি হয় ঠিক আছে পটেছিয়ামৰ পাৰমাণৱিক সংখ্যা কিমান হয় পটেছিয়াম একদম লাষ্টত আহে আমি পঢ়ো ন পটেছিয়াম এণ্ড কি হৈ যাব তোমাৰ ইফালে কেলচিয়াম এইটো হৈ যাব ঊনৈছ আৰু ছডিয়ামৰ পাৰমাণৱিক সংখ্যা কিমান হৈ যাব এঘাৰ যিটো অলৰেডি পঢ়িলোঁ ইয়াৰ যদি আমি লিথিয়ামৰ ইলেকট্ৰনীয় বিন্যাস চাওঁ দুই আৰু কি হ'ব এক ৰাইট ছ'ডিয়াম পটেছিয়ামৰ যদি চাওঁ দুই আঠ ঊনৈছ হ'ব লাগে দুই আঠে কিমান দহ ওঠৰ আৰু এক ঠিক আছে ছ'ডিয়ামৰ কিমান হ'ব দুই আঠ সাত কি দেখিছোঁ যে মেম দেখিলোঁ লিথিয়াম আৰু পটেছিয়ামৰ শেষৰ ফালে এক এক আছে ছ'ডিয়ামৰ হাত আছে কি সাদৃশ্য বুজি পোৱা নাই তচোৱা ইয়াতে আমি যদি চাওঁ এইটোত বস্তু এইটোত যদি চাওঁ লিথিয়ামৰ যজ্য়তা কিমান হৈছে ই কি কৰিব ই এই ইলেক্ট্ৰনটোত ত্যাগ কৰিব ৰাইট ত্যাগ কৰিলে তাৰ শেষৰ কক্ষপথত কেৱল দুটা ইলেক্ট্ৰনে থাকিব হয়নে নাই দুপ্লেট ফুলফিল কৰিব ত' যজ্য়তা ইয়াৰ এক পটেছিয়ামেও কি কৰিব এই একটো কি কৰিব ত্যাগ কৰিব ত্যাগ কৰিলে মানে যজ্য়তা কিমান হৈ যাব এক ছদিয়ামে কি কৰিব কোনোবাৰ পৰা এটা ইলেক্ট্ৰন গ্ৰহণ কৰিব ত' এটা ইলেক্ট্ৰন গ্ৰহণ কৰিলে মানে যজ্যতা কিমান হৈ যাব এক যিমানটা ত্যাগ কৰিব যিমানটা গ্ৰহণ কৰিব ইলেক্ট্ৰন সিমানে হৈ যাব যয্যতা সেইটোৱে ত' চদি আমে সাতটাটো দিব নোৱাৰে ত্যাগ কৰিব নোৱাৰে চদি আমাৰ হাতত অপশ্যন থাকে এটা ইলেক্ট্ৰন গ্ৰহণ কৰি এই সাতটো কি হৈ যাব আঠ হৈ যাব ত' আমি কি দেখিলোঁ প্ৰত্য়েকটোৰ পৰমাণুৰ কিবা সাদৃশ্য আছে নে নিশ্চয় আছে প্ৰত্য়েকটোৰে যতা কিমান হয় প্ৰত্যেকটো পৰমাণুৰ যজ্য়তা এক হয় বুজিলা হ'ল সাদৃশ্য এনেকুৱাকে যে তোমালোকক লিথিয়াম ছডিয়াম পটেছিয়ামে দিব সেইটো নহয় বেলেগো কিবা দিব পাৰে বুজি পাইছা বুজি পাইছা নে নাই অকে ত মই এতিয়া তোমালোকক এটা কুৱেশ্যন ইয়াতে মই এটা হোমৱৰ্ক দিওঁ তোমালোকে মোক কবা মেগনেছিয়াম মেগনেছিয়াম কেলচিয়াম অ'কে মেগনেচিয়াম কেলচিয়াম এই দুটা মৌলৰ কিবা সাদৃশ্য আছে নে নাই যদি আছে কি আছে যদি নাই নাই আৰু ঠিক আছে দে নেক্সট কুৱেশ্যন চোৱা এই ফটো এইখন অকণমান ওপৰত উঠি গ'ল বাৰু কি লিখা আছিল মই কৈ দিম প্ৰেছবায়পিয়া কি প্ৰেছবায়'পিয়া সুধিছে আমি জানো এইটো এটা দৃষ্টিৰ বিকাৰ হয় কিন্তু একচুৱেলি হয় কি চকুৰ যি প্ৰতিহৰণৰ বিক্ৰিয়াৰ বাবে ব্যক্তি এজনে ওচৰৰ বস্তুৰ লগতে দূৰৰ বস্তু স্পষ্টকৈ দেখা নাপায় তেনেকুৱা বিক্ৰিয়াক প্ৰেছবায়পিয়া বুলি কোৱা হয় প্ৰেছবায়পিয়া আছে আমাক কুৱেশ্যন সুধিব পাৰে মায়পিয়া কি হয় লিখা ধুনীয়াকে কি লিখিবা একদমায়পিয়া চকুৰ বিকাৰ আৰু লগতে মেট্ৰপিয়াও কি হব চকুৰে বিকাৰ হয় বুজি পাইছা ত' প্ৰেছবায়পিয়া যদি পালো মায়'পিয়াও চাব লাগিব হাইপাৰ মেট্ৰপিয়াও চাব লাগিব অকে যিটোক তোমাৰ দূৰ দৃষ্টিগ্ৰস্ত বুলিও কোৱা হয় নিকট দৃষ্টি গ্ৰস্ত বুলিও কোৱা হয় এতিয়া মোক কোৱা কাক দূৰত দৃষ্টিগ্ৰস্ত বুলি কোৱা হয় কাক নিকট দৃষ্টিগ্ৰস্ততা বুলি কোৱা হয় এতিয়া মায়পিয়া বুলি কোৱাৰ লগে লগে মায়পিয়া মানে কি হয় ওচৰৰ বস্তুটো ভালকৈ দেখা পায় দূৰৰ বস্তুটো ভালকৈ দেখা নাপায় যেনেকৈ মোৰ মই ওচৰৰটো ভালকৈ দেখা পাম কিন্তু দূৰত কি আছে মই চিনি নাপাওঁ হাইপাৰ মেট্ৰপিয়া এতিয়া হয়তো দেউতাহঁতক বা মাহঁতক কোনোবা খুড়া খুৰী যাকে হ'লেও দেখিছা যে পেপাৰখন বা কিবা পঢ়িব লাগিলে কি হয় তোমাৰ এনেকৈ দূৰত লৈ দূৰত লৈ পেলাই চাই কিয় হা মায়'পিয়াত উল্টা হাইপাৰ মেট্ৰপিয়া মায়'পিয়াত দূৰৰটো দেখা নাপায় ওচৰৰো দেখা পায় হাইপাৰত উল্টা হাইপাৰত কি হয় দূৰৰটো দেখা পায় ওচৰতো ভালকৈ দেখা নাপায় সেয়েহে আমি পঢ়িলে এনেকৈ পঢ়োঁ তেওঁলোকে উইদাউট গ্লাছ চশমাৰ বাহি নুপিন্ধাকে তেওঁলোকে এনেকৈ পঢ়ে বুজি পাইছানে ত' সেইটোৱে বস্তু ঠিক আছে ত' মায়'পিয়া যদি প্ৰেছ মায়'পিয়া আহিছে মানে মায়'পিয়াও চাম হাইপাৰ মেট্ৰপিয়াও চাম ঠিক আছে দেন আমাক নেক্সট কুৱেশ্যনটো কৈছিলে নিকট দৃষ্টিগ্ৰস্ততাৰ সংশোধন দেখুৱাই ৰশ্মিচিত্ৰ অংকন কৰা নিকট দৃষ্টিগ্ৰস্ততা মানে এনেকুৱা ভাবিব পাৰে নিকট মানে ওচৰ তো মানে হয়তো ওচৰৰ বস্তুটো দেখা পোৱাৰ কথা মানে ওচৰৰ বস্তুটো দেখা নোপোৱাৰ কথা কৈছে ন' নিকট দৃষ্টি মানে হাইপাৰ মেট্ৰপিয়া তাৰমানে নিকট মানে কি হয় ওচৰৰটো দেখা নাপায় নিকট দৃষ্টিগ্ৰস্ত মানে হাইপাৰ মানে ওচৰৰো দেখা নাপায় দূৰৰো দেখা পায় আৰু মায়পিয়া মানে দূৰদৃষ্টিগ্ৰস্ততা অ'কে চ' আমি এনেকুৱাকে যেতিয়া সংশোধন চিত্ৰ আঁকিব লাগিব আমি তিনিটা আঁকিব লাগিব নৰ্মেল চকু হ'লে এইটো নৰ্মেল চকু ৰেটিনাথ গৈ পেলাই অক্ষিপত ৰেটিনাথ গৈ পেলাই ইয়াতে ধুনীয়াকে তোমাৰ কি হ'ব ৰশ্মি চিত্ৰ অংকন হয় কিন্তু যেতিয়া হাইপাৰ মেট্ৰপিয়া হ'ব ইয়াতে কি হয় তোমাৰ ৰেটিনাথ ৰশ্মি চিত্ৰ গঠন নহয় পেলাই চোৱা ইয়াতে কি হব যেতিয়া তোমাৰ মায়' হাইপাৰ মেট্ৰপিয়া হব ইয়াতে তোমাৰ ৰেটিনাত ৰশ্মিচিত্ৰ গঠন নহয় ইয়াতে অৰ্থাৎ ৰেটিনাৰ আগত ৰশ্মিচিত্ৰ গঠন হৈ যাব সেইটো দেখাব লাগিব আৰু তাৰে কাৰণে আমি এতিয়া কি কৰো চশমা পিন্ধো গ্লাছ পিন্ধো কেনেকুৱা গ্লাছ আমি পিন্ধো এইটো যেতিয়া হব উত্তল লেন্স গ্লাছ মানে কি লেন্স ব্যৱহাৰ কৰো উত্তল লেন্স ব্যৱহাৰ কৰো ত' যেতিয়া আমি উত্তল এইখন হ'ল আমাৰ চকুৰ লেন্স যেতিয়া আমি উত্তল লেন্স ব্যৱহাৰ কৰিম সেই লেন্সখনৰ সহায়ত আমাৰ আকৌ কি হব ৰেটিনাতে ৰশমিচিত্ৰ গঠন হব বুজিলো আমাক এনেকেও সুধিব পাৰি নিকট দৃষ্টিগ্ৰস্তা হলে সংশোধনৰ কাৰণে আমি কি লেঞ্চ ব্যৱহাৰ কৰো মায়পিয়া হ'লে কি লেঞ্চ ব্যৱহাৰ কৰিম ইয়াৰ মায়'পিয়া হলে আমি অবতল দাপোন লিখি থৈ নিদিবা আৰু অবতল দাপোন উত্তল দাপোন এইবোৰ লিখি লিখি থৈ নিদিবা কিবা বেলেগে হৈ যাব ত' মায়'পিয়া হলে অবতল লেঞ্চ ব্যৱহাৰ কৰো আৰু হাইপাৰ মেট্ৰপিয়া হলে উত্তল লেন্স ব্যৱহাৰ কৰোঁ এনেকে ৰশ্মি চিত্ৰ অংকন কৰিলে হল ঠিক আছে

ৰোধক বুলি কলে কি হব এটা ৰোধক মানে ৰোধক কটা আছে অকে ৰোধক আৰু ৰোধক কটা ঠিক আছে তাতে দিছে ৰোধকৰ এচা একক লিখা ত ৰোধকৰ এচা একক আমি এইটো আমি যদি চাওঁ তেনেহলে আৰ হব নে ৰোধকতা যিটো এনেকে ৰ বুলি লিখো এইটো বুজাব ত ইয়াতে ৰোধক বুলি কৈছে মানে যিটো ৰোধকতা অৰ্থাৎ যিটো আমি ৰ জানো ন সেইটোৰ কথা সুধিছে ত' ৰোদ বুলি কলে যেতিয়া ৰদ বুলি কব আৰ ইয়াৰে এচাই একক কি হয় ইয়াৰে এচাই একক আমাৰ কি হ'ব কেৱল ওম হ'ব যেতিয়া ৰোধক বা ৰোধকতা ৰ'ৰ কথা সুধিব সেইটো কি হ'ব ওম মিটাৰ হ'ব ঠিক আছে বুজি পালা দেন কুৱেশ্যনটো আমাক কি কৈছে ইয়াতে এইটো লিখিলে এক নম্বৰ পাবা নেক্সট এটা বৈদ্যুতিক মটৰে টু টুৱেণ্টি ভোল্ট উচ্চৰ পৰা ফাইভ এম পিয়াৰ প্ৰবাহ লয় মটৰটোৰ ক্ষমতা আৰু দুই ঘণ্টাত ই ব্যয় কৰা শক্তি উলিওৱা বৈদ্যুতিক মটৰ এটা আছে ঠিক আছে টু টুৱেণ্টি ভোল্ট বুলি কৈছে মানে বিভৱ ভেদ ধুনীয়াকৈ লিখিবা বিভৱ ভেদ ভি ইকুৱেল টু টু টুৱেণ্টি ভোল্ট ৰাইট ইমানখিনি উচ্চৰ পৰা এইটো বেটাৰীৰ পৰা পাঁচ এম্পিয়ৰ কি লয় প্ৰবাহ লয় পাঁচ এম্পিয়াৰ বুলি দেখিছোঁ মানে বিদ্যুৎ প্ৰবাহ আই ইকুৱেল টু ফাইভ এম্পিয়ৰ মটৰটোৰ ক্ষমতা ক্ষমতা মানে কি হয় পাৱাৰ পি ওলাব লাগে ঠিক আছে ক্ষমতা পি ওলাব লাগে আৰু দুই ঘণ্টাত ই ব্যয় কৰা শক্তি কিমান হ'ব শক্তি মানে এনাৰ্জি ই ওলাব লাগে ৰাইট সময় দিছে আমাক কিমান ইয়াতে আমাক সময় টু আৱাৰ্ছ দিয়া হৈছে এইটো যদি আমি যদি ছেকেণ্ডত যদি লৈ যাওঁ ছেকেণ্ডত কনভাৰ্ট কৰোঁ ছেকেণ্ডত কনভাৰ্ট কৰিলে কি হ'ব টু ইন টু থ্ৰী ছিক্স জিৰ' জিৰ' হৈ যাব ঠিক আছে ত' তাৰমানে দুই ছয়ত্ৰিছ গুণ বাসত্তৰ আৰু এইফালে জিৰ' জিৰ' ছেকেণ্ড হৈ যাব বুজিলোঁ কাৰণ কিয় ক্ষমতাৰ একক আমি যদি পাৱাৰ অ'কে পি ক্ষমতাৰ একক ক্ষমতাৰ একক কি হয় তোমাৰ ৱাট হয় এই ৱাটটো কেনেকৈ পাম জোল পাৰ ছেকেণ্ড হিচাপত আমি কি পাম ৱাটটো পাম বুজিলা এতিয়া আমি প্ৰথমতে ওলাব লাগে যে মটৰটোৰ ক্ষমতা কিমান হ'ব এতিয়া ক্ষমতা বুলি ক'লে ইয়াতেৱহাৰ কৰিম পি ইকুৱেল টু ভি আই অ'কে ভি মানে কিমান দিয়া হৈছে টু টুৱেণ্টি অকে আৰু ইয়াতে আই কিমান দিয়া হৈছে পাঁচ ঠিক আছে চ' কিমান হৈ যাব পাৱাৰ যিহেতু ডাইৰেক্ট সূত্ৰতে আছে পি ইকুৱেল টু ভি আই লিখি দিলে হৈ গ'ল ত' ইয়াতে আমি শূন্য দিলোঁ পাঁচ দুগুণ দহ এক থাকিব হাতত পাঁচ দুগুণ দহ এঘাৰ এইফালে হৈ যাব ৱাট অ'কে দেন আমি আমি কিমান পাই গলো ক্ষমতা

ৱাট গল ঠিক আছে তাৰপাছত আমাক আকৌ কি দিছে আমি ওলাব লাগে ই এনাৰ্জি ওলাব লাগে ক্ষমতাৰ আৰু এটা সূত্ৰ আছে পি ইকুৱেল টু ডব্লিউ বাই টি ডব্লিউ মানে কিমান কাৰ্য কৰা হ'ল আৰু সেই কাৰ্যখিনিক আমি ডব্লিউ বুলি নিলিখি পেলাই ই বুলিও লিখিব পাৰোঁ কাৰণ আমাৰ যিমান শক্তি থাকিব আমি সিমানহে কাৰ্য কৰিব পাৰিম ৰাইট চ' আমি এইটো সূত্ৰ লিখিব পাৰো পি ইকুৱেল টু ই বাই টি টি মানে হৈ গ'ল সময় আমি ওলাব লাগে এইটো বস্তু এইখিনি যে শক্তি কিমান ব্যয় কৰা হয় তাৰে কাৰণে আমি টিক সেইফালে লৈ যাম ত' আমাৰ সূত্ৰ আছিলে পি ইকুৱেল টু ই বাই টি আমি এইটোক এইফালে লৈ গ'লে হৰণ হৈ আছিলে এইফালে লৈ গ'লে পিৰ লগত পূৰণ হৈ যাব আৰু এইফালে আমি এতিয়া কি ওলাম শক্তি ওলাম ক্ষমতা আমি কিমান পালোঁ ক্ষমতা জাষ্ট ওলালো নে নাই ক্ষমতা এঘাৰশ ওলালোঁ আৰু সময় আমি কিমান পাইছিলোঁ সময় পাইছিলোঁ আমি বাসত্তৰশ ৰাইট ছেকেণ্ড ইকুৱেল টু ই হৈ গ'ল তো এতিয়া ইয়াতে লিখি দিছোঁ ই ইকুৱেল টু আমি কি লিখিব পাৰোঁ আমি যদি পূৰণ কৰোঁ বাষাত্তৰ ইনটো এঘাৰ কৰিলো আৰু লগত এই যে তোমাৰ চাৰিটা যে শূন্য আছে টেন টু দি পাৱাৰ ফ'ৰ এনেকেও কৰিব পাৰোঁ চ' ইকুৱেলটো কিমান হয় ধুনীয়াকৈ লিখি দিবা বুজি পাইছা ত' ই ইকুৱেলটো কি হয় ইয়াতে ধুনীয়াকৈ লিখি দিবা কি হ'ব ত' ইয়াতে যদি চোৱা মই ইফালে ক'ৰবাত লিখি দিছোঁ মাজতে ইয়াতে লিখি দিছোঁ চোৱা ই ইকুৱেলটো আমি কিমান পাইছিলোঁ ছেভেণ্টি টু ইনটু ইলেভেন ইনটো টেন টু দি পাৱাৰ ফ'ৰ ৰাইট চ' আমি যদি পূৰণ কৰোঁ এইখিনি পূৰণ কৰি কি হ'ব তেনেকৈ লিখি বঢ়িয়াকৈ লিখি দিলে হৈ গ'ল অ'কে ত' মানে পূৰণ কৰি মানে মই ইয়াতে কৰিয়ে দিছোঁ বাসত্তৰ আৰু এঘাৰ দুই আৰু ইফালে সাত এইফালে দুই আৰু সাত ত' কি হ'ব ছেভেন নাইণ্টি টু ছেভেন নাইণ্টি টু পইণ্ট টেন টু দি পাৱাৰ ফ'ৰ আমি এইটো কেনেকৈ আনিব পাৰোঁ ছেভেন পইণ্ট নাইন টু ইন টু টেন টু দি পাৱাৰ ফ'ৰ ওলাইছিলোঁ আমি কি এনাৰ্জি ত' এনাৰ্জি শক্তি ওলাইছোঁ মানে শক্তিৰ একক কি হয় জোল ত' ছেভেন পইণ্ট দুই ঘণ্টাত কিমান শক্তি ব্যয় কৰিব ছেভেন পইণ্ট কবা মোক মই ক্লাছটো এক্সট্ৰাকে লৈ আহিম অকেন কুৱেশ্যন কৈছে এটা বৈদ্যুতিক প্ৰবাহে যোগান ধৰা শক্তিৰ হাৰ কিহে নিৰূপন কৰে এইট ওম ৰোধৰ এটা বৈদ্যুতিক চুলাই দুই ঘণ্টা চলোতে মেইনৰ পৰা পা পোন্ধৰ এম্পিয়াৰ প্ৰবাহ লয় চোলাটোত তাপ উৎপন্ন হোৱা হাৰ উলিওৱা তাপ উৎপন্ন হোৱা হাড় মানে আল্টিমেটলি আমাক ইয়াতে তোমাৰ পাৱাৰৰ কথাই সুধিছে ক্ষমতাৰ কথাই সুধিছে আমি ইয়াতে পি এ ওলাব লাগিব তো ইয়াতে এইটো তোমালোকে ওলাব ট্ৰাই কৰিবাচোন কি হয় নেক্সট ক্লাছত মই লৈ আহিম চিন্তা কৰিব নালাগে এইটো আজিৰ কাৰণে হোমৱৰ্ক দিলোঁ মই নেক্সট ক্লাছত কৰি দিম দিয়া নেক্সট হোৱা ফিফটিন চেণ্টিমিটাৰ ফ'কা দৈর্যৰ অৱতল দাপোন এখনৰ সন্মুখত টুৱেণ্টি ফাইভ চেণ্টিমিটাৰ দূৰত্বত ফ'ৰ চেণ্টিমিটাৰ আকাৰৰ লক্ষ্য বস্তু এটা ৰখা হৈছে স্পষ্ট প্ৰতিবিম্ব এটা পাবলৈ দাপোনখনৰ পৰা কিমান দূৰত পর্দা এখন ৰাখিব লাগিব প্রতিবিম্বৰ প্রকৃতি আৰু আকাৰ নিৰ্ণয় কৰা খুব ইজি আমি প্ৰথমতে জানিব লাগিব কি দিছে আমাক অবতল দাপোন অবত দাপোন বুলি ক'লে এইখন হৈ গ'ল অবতল দাপোন ৰাইট ইয়াতে থাকিব মেৰু তাৰপাছত ইয়াতে তোমাৰ ফ'কাছ আৰু ইয়াতে ভাজকেন্দ্ৰ অ'কে অবতল দাপোনৰ ফ'কাছ দৈৰ্ঘ্য দিছে ফিফটিন চেণ্টিমিটাৰ এফ ফিফটিন পইণ্ট জিৰ' মানে ফিফটিন লিখিব পাৰোঁ কিন্তু ইয়াতে প্লাছ মাইনাছৰ কথা আহিব কিয় অবতল দাপোন ইয়াতে দিয়া হৈছে ফিফটিন চেণ্টিমিটাৰ অবতল দাপোনৰ তোমাৰ ফ'কাছ কোনফালে থাকে এইফালে থাকিব অৰ্থাৎ এইটো চাইডত হ'লে হৈ যাব মাইনাছ এইটো চাইডত হৈ গ'লে হৈ যাব প্লাছ যিটো অলৰেডি মই পঢ়াইছোঁ তোমালোকক লাইট চেপ্তাৰটোত ত' এইটো হ'ব মাইনাছ ফিফটিন এখনৰ সন্মুখত টুৱেণ্টি ফাইভ চেণ্টিমিটাৰ দূৰত্বত এইটো বাদ দিলোঁ আকাৰ লক্ষ্য বস্তু এটা ৰখা হৈছে ত' লক্ষ্য বস্তুৰ দূৰত্ব হৈ যাব টুৱেণ্টি ফাইভ ডেট মিনচ ইউ ইকুৱেল টু মাইনাছ টুৱেণ্টি ফাইভ চেণ্টিমিটাৰ কিয় মাইনাছ কাৰণ লক্ষ্য বস্তু দাপোনে কওক লেন্সে কওক যি নহওক সদায় সেইখনৰ সন্মুখত থাকে এইফালে থাকে ডেট মিনচ সেইটো সদায় কি হয় মাইনাছে হয় অ'কে তাৰপাছত এই যে চাৰি চেণ্টিমিটাৰ এইটো হ'ল লক্ষ্য বস্তুৰ উচ্চতা লক্ষ্য বস্তুৰ উচ্চতাটোক আমি কিহেৰে লিখোঁ এইটাৰে লিখোঁ ফ'ৰ চেণ্টিমিটাৰ এনেকুৱাকে আছে এইফালে আছে এইফালে থাকিলে পজিটিভ তলৰ ফালে থাকিলে নিগেটিভ অ'কে ওপৰৰ ফালে আছে লক্ষ্য বস্তু পজিটিভ স্পষ্ট প্ৰতিবিম্ব এটা পাবলৈ দাপোনখনৰ পৰা কিমান দূৰত পৰ্দা এখন ৰাখিব লাগিব দাপোনৰ পৰা কিমান দূৰত পৰ্দা পৰ্দাত কি হ'ব প্ৰতিবিম্ব গঠন হ'ব হয়নে ত পৰ্দাত যদি প্ৰতিবিম্ব গছ আমি প্ৰতিবিম্বৰ দূৰত্বই ওলাব লাগিব দাপোনত ধৰি লোৱা দাপোনৰ পৰা ইমানখিনি দূৰত্বত পৰ্দা ৰাখিলো ইয়াতে প্ৰতিবিম্ব গঠন হৈছে ত' দাপোনৰ মেৰুৰ পৰা আল্টিমেটলি পৰ্দাৰ দূৰত্ব মানে পৰ্দাত গঠন হোৱা সেই প্ৰতিবিম্বৰ দূৰত্বটোৱে ওলাব লাগে ৰাইট ত' আমি ইয়াতে ওলাব লাগিব ভি ইকুৱেল টু কিমান হ'ব ত ভি কিমান হয় ওলাব লাগে তাৰপাছত ইয়াতে আছে প্ৰতিবিম্বৰ প্ৰকৃতি প্ৰকৃতি মানে সৎ হ'বনে অসৎ এইটোতো আমি গমেই পাইছোঁ যেতিয়া পৰ্দা বুলি ক'ব পৰ্দা বুলি কোৱাৰ লগে লগে সি সৎ আৰু ওলটা প্ৰতিবিম্ব হ'ব ৰাইট তো এইটো এতিয়া আমাৰ কুৱেশ্যনটো শুদ্ধ হ'ব মানে যিটো আমি আনচাৰ কৰিম সেইটো শুদ্ধ হ'বনে নহয় ইয়াৰ পৰা গম পাম কেনেকৈ চোৱা কৈ দিম আৰু আকাৰ নিৰ্ণয় কৰা অৰ্থাৎ এইট যদি লক্ষ্য বস্তুৰ আকাৰ এইট যদি ফ'ৰ চেণ্টিমিটাৰ হয় এইম্বৰ আকাৰ কিমান হ'ব সেইটো ওলাব লাগে বুজিলোঁ ত' আৰম্ভ কৰো আমাৰ কুৱেশ্যনৰ আনচাৰটো ত' ইয়াতে দাপোন কৈছে দাপোনৰ সূত্ৰ ব্যৱহাৰ কৰিম ওৱান বাই ভি প্লাছ ওৱান বাই ইউ ইকুৱেল টু ওৱান বাই এফ ধুনীয়াকৈ প্ৰথমতে এই লাইনটো লিখাৰ আগতে লিখি ল'বা দাপোনৰ সূত্ৰ অনুসৰি ত' ভি আমি ওলাব লাগে ইউ দিয়া হৈছে মাইনাছ টুৱেণ্টি ফাইভ আৰু এফ ইয়াতে কি দিয়া হৈছে এফ দিয়া হৈছে মাইনাছ ফিফটিন ৰাইট চ' ইয়াতে তোমাৰ এই প্লাছ মাইনাছ কি হৈ যাব মাইনাছ হৈ যাব আৰু ইয়াতে হৈ যাব ওৱান বাই মাইনাছ ফিফটিন তাৰপাছত আমি কি কৰিম এই মাইনাছটো সেইফালে লৈ যাম ওৱান বাই মাইনাছ ফিফটিন আৰু এইটো মাইনাছ এইফালে গ'লে ওৱান বাই টুৱেণ্টি ফাইভ হৈ যাব প্লাছ হৈ যাব এতিয়া ফিফটিন আৰু টুৱেণ্টি ফাইভৰ লখাগু উলিওৱা লখাগু ওলালে ফিফটিন আৰু টুৱেণ্টি ফাইভ পাছেৰে যাব পাঁচ তিনি গুণ পোন্ধৰ পাঁচ পাঁচ গুণ পঁচিছ কি পালোঁ পাঁচ তিনিগুণ পাঁচ পাঁচ গুণ পঁচিছ পঁচিছ তিনিগুণ কি হৈ যাব পয়সত্তৰ ছেভেণ্টি ফাইভ তাৰমানে আমি ইয়াতে লখাগু ছেভেণ্টি ফাইভ হ'ব এতিয়া আমি পোন্ধৰক কাৰ লগত পূৰণ কৰোঁতে ছেভেণ্টি ফাইভ পাইছিলোঁ তাৰ পৰা পোন্ধৰ বাদ দিম পাঁচ তিনি গুণ পোন্ধৰ আছিলে এইখিনি বাদ দিলে কাক পাইছোঁ পাঁচ আছে তো পাঁচ হ'ব ওপৰতো পাছ হৈ যাব ঠিক আছে দেন পঁচিছক কাৰ লগত পূৰণ কৰোঁতে ছেভেণ্টি ফাইভ পাইছিলোঁ ইয়াৰ পৰা পঁচিছ বাদ দিয়া টুৱেণ্ট ফাইভ ফাইভ যা টুৱেণ্টি ফাইভ থাকিব কোন তিনি ত' ইয়াতে হৈ যাব তিনি তাৰমানে ওপৰতো আমাৰ আহি যাব তিনি ত' ওৱান বাই ভি ইকুৱেল টু তোমাৰ একেবাৰে মই লিখি দিছো তলত আহিব চেভেণ্টি ফাইভ ইয়াতে মাইনাছ ফাইভ প্লাছ থ্ৰী আহিব ঠিক আছে চ' ওৱান বাই ভি ইকুৱেল টু মাইনাছ টু বাই ছেভেণ্টি ফাইভ কিন্তু আমি এইটো যদি উল্টা কৰি দিওঁ ভি যদি লিখোঁ তেনেহ'লে এইটোও উল্টা হয় ছেভেণ্টি ফাইভ বাই টু লগতে এই মাইনাছ চিনটো থাকিব ঠিক আছে চ' আমি হৰণ কৰিব পাৰোঁ হৰণ কৰিলে কি পাম চোৱা কত হৰণ কৰো ঠাই নাই দেখোন হৰণ কৰিলে ছেভেন্টি ফাইভ আৰু ইফালে আছে দুই দুই তিনি গুণ ছয় ৰাইট তাৰপাছত ইয়াতে এক পাঁচ দুই সাত গুণ চৈধ্য থাকিল এক বিয়োগ কৰিলে দশমিক দিম শূন্য দুই পাঁচ গুণ কি হৈ যাব দহ কিমান পালোঁ ভি ইকুৱেল টু মাইনাছ থাৰ্টি চেভেন পইণ্ট ফাইভ ভি কি হয় প্ৰতিবিম্বৰ দূৰত্ব থাৰ্টি চেভেন পইণ্ট ফাইভ চেণ্টিমিটাৰ অ'কে এতিয়া ইয়াতে এটা বস্তু চোৱা তোমালোকে এই যে মাইনাছ চিনটো আহিল মাইনাছ চিনটোৱে কি বুজাইছে ভি এইটো ফালে গঠন হব ৰাইট ভি এইফালে আছে অৰ্থাৎ প্ৰতিবিম্ব এইফালে গঠন হৈছে অলৰেডি আমি দেখিছো পৰ্দাত গঠন হোৱা প্ৰতিবিম্ব আৰু পৰ্দাত গঠন হোৱা প্ৰতিবিম্ব হব লাগিলে এইফালে গঠন হব লাগিব দাপোনৰ সন্মুখত মাইনাছ হব লাগিব যিটো মাইনাছ চিনে আমাক দেখাই দিলে এইটো যদি প্লাছ আহি লয় তেনেহলে তাৰমানে ভুল হৈছে তোমালোকৰ কুৱেশ্যনত আনচাৰটো ভুল আহিল হয় অকে তাৰপাছত কৈছে প্ৰতিবিম্বৰ প্ৰকৃতি আৰু আকাৰ নিৰ্ণয় কৰা এতিয়া প্ৰকৃতি আৰু আকাৰ যদি নিৰ্ণয় কৰিব লাগে তোমাৰ ইয়াতে মই দেখাই দিছোঁ প্ৰকৃতি তোমাৰ আকাৰ কিমান আছে এইখিনি আৰু মুচি যাব নহয় সেই কৰিলে মই ইয়াতে চাইডতে দেখাই দিছোঁ অ'কে ইয়াতে মই মুচি পেলাই দেখাই দিছোঁ তোমালোকক ত চোৱা কেনেকৈ নিৰ্ণয় কৰিম মেগনিফিকেশ্যন বিবৰ্ধন ওলাই পেলাইছ ভি বাই ইউ ইকুৱেল টু এইচ ডাচ বাই এইচ তো এমৰ মান নালাগে এতিয়া মাইনাছ থাকিল ভি আমি এইখিনিয়ে লিখি ল'ম মাইনাছ ছেভেন আৰু এইফালে তোমাৰ ইউ কিমান পাইছোঁ মাইনাছ টুৱেণ্টি ফাইভ এইচ ডেচ আমি ওলাম এইচ আমাৰ কিমান আছিলে ফ'ৰ আছিলে বুজিলা ত' এই মাইনাছ এই মাইনাছ ধৰি লোৱা দুটা মাইনাছ আছে কেনচেল হৈ গ'ল কেঞ্চেল হৈ পেলাই ইয়াতে আমাৰ কি থাকিব কেঞ্চেল হৈ পেলাই ইয়াতে আমাৰ থাকিব তোমালোকৰ এইটো বস্তু যিহেতু কেনচেল হ'ল কেনচেল হৈ পেলাই ছেভেণ্টি ফাইভ বাই টু আছিল ন টু টো তলত আহিব লগত এই মাইনাছ টুটো আছে টুৱেণ্টি ফাইভ আৰু এইচ ডেছ এইচ ডেছ থাকিল এই ফ'ৰটোক সেইফালে যদি লৈ যাওঁ হৰণ হৈ আছিলে এইফালে তোমাৰ গ'লে কি হ'ব পূৰণ হৈ যাব অ'কে ছেভেণ্টি ফাইভৰ লগত এতিয়া চোৱা দুই দুই গুণ চাৰি পঁচিছ তিনি গুণ কি হৈ যাব পয়সত্তৰ পালো এইটিমিটাৰ তাৰমানে আমি কি দেখিলোঁ যে লক্ষ্য বস্তুৰ আকাৰ আছিলে চাৰি চেণ্টিমিটাৰ প্ৰতিবিম্বৰ ছয় চেণ্টিমিটাৰ সেইটোৱে লিখিম যে স্পষ্ট প্ৰতিবিম্ব এটা পাবলৈ দাপোনখনৰ পৰা দাপোনখনৰ সন্মুখত থাৰ্টি চেভেন পইণ্ট ফাইভ চেণ্টিমিটাৰ দূৰত্বত পৰ্দা এখন ৰাখিব লাগিব প্ৰতিবিম্বৰ প্ৰকৃতি সৎ আৰু ওলটা প্ৰতিবিম্বৰ আকাৰ প্ৰতিবিম্বটোৰ আকাৰ হ'ব ছয় চেণ্টিমিটাৰ বুজিলোঁ হৈ গ'ল ত' নেক্সট কুৱেশ্যনটো নেক্সট কুৱেশ্যনটো আমি যদি চাওঁ এইকেইটা কুৱেশ্যন আমি নেক্সট ক্লাছত কৰিম যিখিনি আছে আৰু তাৰোপৰি যিখিনি আমাৰ আকৌ এনেকুৱা কিছুমান কুৱেশ্যন লৈ আহিম নেক্সট ক্লাছত চ' আজি ইয়াতে এৰিছোঁ তোমালোকক সময়ো বহুতখিনি হৈ গৈছে কিবা প্ৰব্লেম পালে জনাবা আৰু যদি তোমালোকে কৰিব পাৰা যিখিনি কৰিব দিছোঁ সেইখিনি টেলিগ্ৰাম চেনেলত দি দিব পাৰে আগৰ ক্লাছত মই টেলিগ্ৰাম চেনেলৰ লিংকবোৰ দি দিছিলোঁ ঠিক আছে ছ' ভালকৈ থাকিবা ভালকৈ পঢ়িবা নেক্সট ক্লাছত তোমালোকক পুনৰ লগ পাম থেংক ইউ ছ' মাছ জেন টাা বাই বাই